মনান্ত খবৰৰ মাজলৈ আহিছো মেঘালয় জুৱাই নৰ্টিয়াং মন্দিৰত অন্যান্য ৰূপত দুৰ্গা বিসৰ্জন মেঘালয় পানাৰ সকলে আখিখ লোৱা এই প্ৰাচীন শক্তিপীঠত কোনো দুৰ্গা মূৰ্তি নাই মন্দিৰৰ পূজাৰীয়ে মন্দিৰত এজোপা গছক দুৰ্গাৰ ৰূপত পূজা কৰিছিল আৰু বিসৰ্জনৰ দিনা নদীত উটুৱাই দিয়ে গছজোপা বছৰ বছৰ ধৰি এই প্ৰথা অব্যাহত আছে মেঘালয়ৰ এই প্ৰাচীন শক্তিপীঠত মন্দিৰত অনন্য ৰূপত বিসৰ্জন দিয়া হয় আৰু সেই বিসৰ্জন এজোপা গছক দিয়া হয় যিহেতু শক্তিপীঠটোত কোনো মূৰ্তি নাই দেৱীৰ ৰূপত এজোপা গছক পূজা কৰে পূজাৰী আৰু তাৰপিছত এনেধৰণে এক তেওঁলোকৰ নিয়ম বা তেওঁলোকৰ পৰম্পৰা অনুযায়ী গছজোপাক বিসৰ্জন দিয়া হয় আৰু তাত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটে জনসমুদ্ৰত পৰিণত বাক্সাৰ বাথৌৰ পূজাথলী দুৰ্গা পূজাৰ সমান্তৰালকৈ অনুষ্ঠিত হোৱা বড়ো জনগোষ্ঠীৰ উপাস্য দেৱতা বাথৌ পূজাথলীৰ উথক থক পৰিৱেশে বিৰাজ কৰিছে খাম চিপুং চেৰজাৰ কুৰত মুখৰিত হৈ পৰিছে বাক্সাৰ বাগানপাৰাত এক অক্টোবৰৰ পৰা অনুষ্ঠিত হোৱা বাথৌ পূজা আঠ অক্টোবৰত সামৰণি পৰিব বাথৌ পূজাৰ সোণালী জয়ন্তীৰ পঞ্চম দিনা লোকে লোকাৰণ্য হৈ পৰে বাথৌথলী বড়ো যুৱতীৰ দ্বাৰা পৰিচালিত চিৰাং জিলাৰ বিজনেছ চিপুং হাৰিম অফাদৰ সাংস্কৃতিক কাৰ্যসূচী আছিল সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু ইয়াৰ উপৰিও পূজাথলী যাদু চিনেমা প্ৰদৰ্শনৰ লগতে বিভিন্ন দোকান পোহাৰে অধিক আকৰ্ষিত কৰি তোলে বাগানপাৰা বাথৌ পূজা কমিটিটো আমাৰ অল সোণালী জয়ন্তী পৰ্ব এই সোণালী জয়ন্তী পৰ্ব আমি এক তাৰিখৰ পৰা সাত তাৰিখলৈকে আমি প্ৰগ্ৰাম কৰা হৈছে সেই সাতদিনীয়া প্ৰগ্ৰামত আমাৰ বিভিন্ন ধৰণৰ কালচাৰেল প্ৰগ্ৰাম আছে ডেন্স কম্পিটিশ্যন যেনেকুৱা চিনেমা থিয়েটাৰ আমি লগতে বিভিন্ন ধৰণৰ কলাকৃষ্টি আমি আমাৰ ইয়াতে মাতি আনিছোঁ আৰু ডেন্স কম্পিটিশ্যনো আমি ৰাখিছোঁ লগতে আমাৰ ধৰ্মীয় অনুষ্ঠান তথা ধৰ্মীয় বাথৌ ধৰ্মৰ বিষয়ে চেমিনাৰ আৰু পূজাৰ